ঘৰত বিয়াৰ প্ৰস্তুতি চলি থাকোঁতেই আহিল পুত্ৰৰ দুখবৰ। দেশৰ বাবে শ্বহীদ হৈ গ'ল সন্তান। কেপ্টেইন শুভম গুপ্তা আৰু নাই। দূৰ সীমান্তৰ পৰা ভাহি আহিল দুঃসংবাদ। হঠাৎ হাঁহি আনন্দৰ ঘৰখনত নিমাওমাও পৰিৱেশ। মাতৃৰ মূৰত ভাগি পৰিল সৰগ। পুত্ৰৰ বিয়াক লৈ ঘৰখনত আনন্দৰ বন্যা বৈ আছিল। সেই ঘৰখনত আজি শোকাকুল পৰিৱেশ। শোকত মৰ্মাহত পৰিয়ালটোক কোনে কেনেকৈ সান্ত্বনা দিব? পিতৃ মাতৃয়ে পুত্ৰক লৈ সপোন দেখি আছিল, সকলো চুৰমাৰ হৈ গ'ল। সৰুৰে পৰাই সেনাৰ পোছাক পিন্ধাৰ হেঁপাহ পুহি ৰখা শুভম সেনাৰ পোছাক পিন্ধিয়েই গুচি গ'ল। জম্মু কাশ্মীৰৰ সন্ত্ৰাসবাদী অভিযানত শ্বহীদ হৈ গ'ল দেশৰ চাৰিগৰাকীকৈ সেনা জোৱান। আচৰিত নিয়তিৰ খেল। মানুহৰ সপোন কেতিয়া ভাগে, কোন মুহূৰ্তত কি হেৰুৱাব লগা হয় কোনেও নাজানে। আগ্ৰাৰ সন্তানে আকৌ কৈ গ'ল, দেশৰ সুৰক্ষাতকৈ একোৱেই ডাঙৰ নহয়। সেয়ে সৰ্বোচ্চ বলিদান দিবলৈও সাজু দেশৰ প্ৰতিগৰাকী সেনা জোৱান। দেশৰ বাবে প্ৰাণাহুতি দিয়া প্ৰতিজন সেনা জোৱান শৌৰ্যক অমৰ। জনাইছো আমি চেলিউট। নিউজ ডেস্ক, টাইম 8।